নমস্কাৰ বন্ধুসকল, আজি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া মই শিঙি মাছৰ যোনটো সিৰিজ চলাইছোঁ, আজি শিঙি মাছৰ বিষয়ে কথা পাতিম। শিঙি মাছে কি খাদ্য শিঙি মাছক দিব লাগে, একেবাৰে পোৱালি ওলোৱাৰ পৰা দেখাম আপোনালোকে। যদিও আপোনালোকে পোৱালিটো উলিয়াব নিবিচাৰে, যে আপোনালোকে ডাঙৰ পোৱালি কিনিব বিচাৰে, তথাপিও আপোনালোকে অলপ হেল্প হ'ব। আপোনালোকে কিছুমানে এতিয়া যোনে পোৱালি উলিয়াব বিচাৰিছে সিহঁতৰ কাৰণে সহায় হ'ব। চ' মই আগৰ পৰা কৈ দিছোঁ, একদম শেষলৈকে আপোনালোকে কোনটো আহাৰ, কোনটো ফুড সিহঁতক ফিড খোৱালে সিহঁতৰ আটাইতকৈ বেষ্ট হয় গ্ৰোথৰ কাৰণে। ঠিক আছে, জন্ম হোৱা 0 দিনৰ পৰা কৈছোঁ, জন্ম হৈ গ'ল, আজি কণী পাৰিলে, কণী পাৰি যিহেতু 48 to 72 আৱাৰ্ছ লাগি যায় সিহঁতক কণীৰ পৰা ওলাবলৈ। যদি কণীটো ওলাই যায়, আপোনালোকে মন কৰিব যে কণীত সিহঁতৰ গাত মানে পেটৰ ফালে এটা কণী লেয়াৰ এটা থাকে, য'ত পৰা সিহঁতে নিউট্ৰিশ্যন 72 আৱাৰ্ছৰ কাৰণে 3 দিনৰ কাৰণে সিহঁতে পাই যায়। চ' আপোনালোকে 3 দিনৰ কাৰণে কোনো চিন্তা কৰিব নালাগে। তাৰপিছত আহিব আপোনালোকে মন কৰিব যে গ্ৰীণ পানী মানে ফাইটোপ্লেংটন থকা পানী আপোনালোকে যদি পাই যায় সেই পুখুৰীত দি দিব। যদি অলৰেডি পানী আছেই পুখুৰীটো, তাত আপুনি 10% to 20% ফাইটোপ্লেংটনৰ পানী বেলেগত যদি আছে আপোনালোকে দি দিব পাৰিব। তাত দিলে সিহঁতি তাৰ পৰাই আলগি মানে যোনখিনি ফাইটোপ্লেংটন পায় সিহঁতি খাই ডাঙৰ কৰি ল'ব পাৰিব। তাৰপিছত আপোনাৰ আৰু এটা লগত দিব পাৰে জু প্লেংটন। জু প্লেংটন, ফাইটোপ্লেংটন ৰেডিমেড আপোনালোকে পাই যাব। কেনেকৈ বনাব মানে সেই দৰবকেইটা পাই যাব, আপোনালোকে বনাই ল'ব পাৰিব। পকা পুখুৰীত আপোনালোকে সেইবোৰ যদি লাগে আপোনালোকে আৰ্টিফিচিয়েলকৈ আপোনালোকে বনাব লাগিব, ফাইটোপ্লেংটন হওক, জু প্লেংটন। কিন্তু আপোনালোকে যদি কেঁচা গোবৰ আপোনালোকে বাল্টিঙত ঘুলি কেনে যদি কেঁচা পুখুৰীত ঢালি দিয়ে, ফাইটোপ্লেংটন, জু প্লেংটন নিজেই উৎপন্ন হৈ যাব। চ' আপোনালোকে এক্সট্ৰাকৈ মানে খৰচা কৰিব নালাগে তাৰ সৰুতে খাদ্য হিচাপে। ঠিক আছে, যাব। তাৰপিছত আহি গ'ল ফুড। এতিয়া খোৱা ফিজিকেলি যোনটো ফুড আপোনালোকে যোনটো বনাই কেনে দিব বা কিনি কেনে দিব, এতিয়া কি কৰিব, মই ইউজ কৰোঁ কণীৰ যোনটো কুকুৰা কণী হওক, যি কণী হওক, যোনটো য়েল্ল' কালাৰ যোনটো কুহুমটো, সেই কুহুমটো কি কৰোঁ, পূৰা স্মেছ কৰোঁ, পানীৰ লগত অলপ ঘুলি লওঁ আৰু কম পৰিমাণৰ ইউজ কৰোঁ। এনেকৈ মেচি কৰি নেপেলাব আপোনালোকে, যে এনেকুৱা নহয় যে মাছ আছে তাতে 5000টা পোৱালি আৰু আপোনালোকে একদম কণী কুহুমৰ ওপৰত দি থাকিলে, নহয়। আপোনালোকে চাই ল'ব যে যাতে পানীটো ঘোলা নহয়। আৰু এটা মন কৰিব যে পানীটো ডেইলি অলপ নহ'লেও 24 ঘণ্টা মূৰত নহ'লেও আপোনালোকে 48 আৱাৰ্ছৰ পিছত আপোনালোকে মানে তেনেকৈ চেঞ্জ কৰি থাকিব লাগিব, এটলিষ্ট 20%। তেতিয়া কি হয়, তাৰ অক্সিজেন লেভেলটো বাঢ়ি থাকে, এমনিয়া লেভেলটো বেলেঞ্চ হৈ থাকে। সেইকাৰণে আপোনালোকে পাৰিলে পানীটো যোনটো নতুন পানী চাৰ্কুলেশ্যন কৰি থাকিব লাগিব। ঠিক আছে, তাৰপিছত নেক্সট ষ্টেপ আহিব আপোনাৰ কণী বাহিৰে ঘৰততো কণী পাই যাব আপুনি। ঠিক আছে, তাৰ উপৰিও আপোনাৰ প্ৰ'টিন হিচাপে বা কি দিব পাৰিব তাক। এতিয়া প্ৰ'টিন হিচাপে আপোনালোকে যদি ৰেডিমেড ফুড লাগে, ঠিক আছে, ৰেডিমেড ফুড হ'বলৈ আপোনাৰ শিঙি মাছক হওক, মাগুৰ মাছক খুৱাবলৈ যেতিয়া ধৰক 5 দিনৰ পৰা এসপ্তাহৰ ভিতৰত কৈছোঁ, ৰেডিমেড ফুড হৈ গ'ল। প্ৰথম কিনা ফুডটো হৈ গ'ল আপোনাৰ যোনটো ব্লাড ৱৰ্ম থাকে। আমাৰ ব্লাড ৱৰ্ম যোনটো ৰেডিমেড ইয়াত অসমত পোৱা নাযায়, কলিকতাতহে পোৱা যায়। সেইকাৰণে আপোনালোকে কি কৰিব, ব্লাড ৱৰ্মটো ইমান এভেইলেবল নাই কাৰণে আপোনালোকে ৰেডিমেড যোনটো একুৰিয়াম দোকানৰ পৰা ব্লাড ৱৰ্ম কিনি আনিব পাৰিব। শুকান ড্ৰাইড যেতিয়া ব্লাড ৱৰ্মটো খুৱাব আপোনালোকে পিচি কেনে, সেইটো দিয়ে ভাল এটা প্ৰ'টিন পোৱা যাব। প্ৰ'টিনৰ মানে মাধ্যম হয় সেইটো পাবলৈ কাৰণে এটা বেষ্ট হয় সেইটো। আৰু তাৰ উপৰিও আপোনালোকে যদি ঘৰত যদি কেঁচু ফাৰ্মিং কৰে, কেঁচুখিনি কি কৰিব আপোনালোকে শুকুৱাই কেনে যদি এক্সট্ৰাকৈ গ্ৰাইণ্ডাৰ আছে, গ্ৰাইণ্ডাৰত পিচি কেনে আপোনালোকে সেইটো দিব পাৰিব। ঠিক আছে, সেইকেইটা যদি এড কৰে গ্ৰোথ খুব ফাষ্ট হয়। তাৰপিছত ধৰক তেনেকৈ খুৱাই আপোনালোকে এমাহ কৰিলে, তাৰপিছত এমাহ কৰিলে আৰু এমাহৰ পিছত যোনে পোৱালিখিনি কিনিব ফাৰ্মিং কৰিবৰ কাৰণে, সিহঁতে এতিয়া কি কৰিব, কি খুৱাব লাগিব। পোৱালি যদি নুলিয়াই তাৰ আগৰখিনি, ঠিক আছে, পোৱালি ওলোৱাৰ পিছত এতিয়া বা পোৱালি কিনাৰ পিছত এতিয়া কিছুমানে ফাৰ্মিং কৰিবলৈ জাষ্ট কিনে, আগৰখিনি তেতিয়া স্কিপ কৰি কেনে কি কৰিব লাগে আপোনালোকে ভালকৈ বুজি লওক। প্ৰথমত আপোনালোকে কি খুৱাব, প্ৰথমত আপোনালোকে যিহেতু জু প্লেণ্ট, ফাইটোপ্লেংটন আছে, এক্সট্ৰাকৈ আপোনালোকে আৰু দিব নালাগে। এসপ্তাহৰ পৰা 10 দিন যেতিয়া হৈ যায়, আপোনালোকে একদম ৰেডিমেড ফুড এটা পায়, যোনটো বহুত সস্তা, আপোনালোকে ইউজ কৰিব পাৰে। আৰু মাছে বহুত খায়, শিঙি মাছে, বিশেষকৈ শিঙি মাছে দেই। যোনটো মেৰিগ'ল্ডটো আপোনালোকে লৈ ল'ব। মেৰিগ'ল্ড যোনটো আছে আপোনালোকে কি ভাঙি নিদিব, জাষ্ট ওপৰত পেলাই দিব। যিহেতু সৰু মাছৰ প্ৰথম পানী লেয়াৰটো কিমান থাকিব লাগে, খুব বেছি আপোনালোকৰ 1 ফুট থাকিব লাগে, আৰু 1 ফুট বা 6 ইঞ্চি থাকিব লাগে। তাত আপোনালোকে এইটো যদি ফ্ল'টিং কৰি থাকে, ভাঙি থাকিব, কোমল হৈ থাকিব, সিহঁতি খাই থাকিব। যেতিয়া তাৰপিছত আপোনালোকে এই ফ্ল'টিং ফিডটো দিব পাৰে।
তাৰপিছত কৰিবলগীয়া তেনেকৈ একো নাই। যদিহে দৰকাৰ হয় লিভাৰৰ কাৰণে আপুনি তাত মলাছিছ মানে গুড় পকাই কেনে যোনটো বনাই মলাছিছ ইউজ কৰিব পাৰিব, নাইবা অন্য ভিটামিন কিছুমান মাজে মাজে দিব। ভিটামিন চিটামিন দিলে এটা মন কৰিব যে কেতিয়াও আপোনালোকে ৰেগুলাৰ নিদিব, নহ'লে মাছজনী উল্টাই অপকাৰহে হ'ব। আৰু এটা মন কৰিব, এণ্টিবায়'টিক ইউজ নকৰিব, যিহেতু মানুহে আজিকালি হাইজেনিক প্ৰিফাৰ কৰে। ঠগিব নালাগে। এণ্টিবায়'টিক দিলে কি হয়, কিছুমান বেমাৰলৈ ভাল হয়, কিন্তু মানুহক খোৱাৰ কাৰণে বেয়া হয়। এণ্টিবায়'টিক যদি আমি মাছত ইউজ কৰোঁ আৰু আমি যদি সেই মাছখিনি খাওঁ, আমাক কেঞ্চাৰ হোৱা চান্স থাকে, আৰু সেইকাৰণে আমি এণ্টিবায়'টিক মাছত ইউজ নকৰোঁ। যদি মাছজনী কিবা ঘাঁ হৈছে, যেনেকৈ ৰেড ডিজিজ বুলি এটা আছে, যোনটো বগা বগা হোৱাইট কটন ডিজিজ, সেইটো হৈ যায়, তেতিয়া এণ্টিবায়'টিক কম্পালচৰি সেইটো দিবই লাগিব, কাৰণ আপুনি বিজনেছটোতো বচাব লাগিব, তেতিয়া আপুনি ইউজ কৰিব। যদি নহয়, আপোনালোকে সেইটো ইউজ কৰিব নালাগে। আৰু যিমান ডাঙৰ হৈ গৈ থাকিব, এতিয়া যিহেতু শিঙি মাছ 6 মাহৰ পৰা 8 মাহ দৰকাৰ লাগি যায় আপোনালোকৰ ডাঙৰ হ'বৰ কাৰণে, তেতিয়ালৈকে আপোনালোকে যোনটো ফ্ল'টিং ফিডটো চাইজটো 0.5 mm পৰা 0.8 পৰা 0.1 মানে 1 mm, তাৰপিছত 1.5, তাৰপৰা 2 mm যেতিয়া বিকিব এমাহৰ আগত বা 1.5 মাহৰ আগৰ পৰা আপুনি 3 mm খুৱাব পাৰিব। দানাটো কোনটো টাইমত দিব লাগে, যদি ফ্ল'টিং ফিড দিয়ে আপোনালোকে, দানাটো সদায় গধূলি সময়ত দিব, ঠিক আছে। গধূলিৰ পৰা আৰম্ভণি কৰিব, পিছদিনাখন চাব যে অলপ 10টা মানত, মানে 9টা 10টা মানত দিব। যদি গধূলি যিহেতু দিলেই, পিছদিনাখন 9টা মানত দিব, আৰু দিনতো পাৰিলে 3টা মানত দিব। কম পৰিমাণত দিব। আৰু দানাটো সিহঁতক দানা কিমান পৰিমাণত দিব, দানা সিহঁতক 2% to 3% দিব পাৰিব। মানে আপোনালোকে যদি 1000 গ্ৰামত 1 কেজি থাকে, সেইটোতো গম পায়। এতিয়া 1 কেজি মাছত যদি 1000জনী উঠিছে, 1000জনীত কিমান দিব লাগিব, সিহঁতক কিমানখিনি দানা দিব লাগিব, মাত্ৰ 20 গ্ৰাম, মানে 2% বা 20 গ্ৰাম বা 30 গ্ৰাম আপোনালোকে মেক্সিমাম দিব পাৰিব দানা। সেইটো হ'ল হিচাপ, ঠিক আছে। 2 কেজি হ'লে তেতিয়া 40 গ্ৰাম বা 60 গ্ৰাম, তেনেকৈ আপোনালোকে 2% বা 3% আপোনালোকক মেক্সিমাম দানা দিব লাগিব। তাতোতকৈ যদি বেছি দানা দিয়ে, আৰু এটা মন কৰিব, যদি নাখায় এমনিয়া প্ৰডিউচ হ'ব, মাছ মৰা চান্স থাকে। চ' আপোনালোকে পূৰা পাৰ্চেণ্টেজটো হিচাপ কেলকুলেট কৰি ল'ব যে কিমানখিনি দিব লাগে, ঠিক আছে। যেনেকৈ শিঙি মাছৰ মেইন প্ৰিয় খাদ্যটো আপোনালোকে জানে নেকি? বহুতে ক'ব কি কেঁচু, পোক পৰুৱা, কিন্তু নহয়। শিঙি মাছৰ আটাইতকৈ ভাল পোৱা যোনটো খাদ্য, সিহঁতে গ্ৰ'টো ধুনীয়া হয়, সেইটো হৈ গ'ল পুনি। পুনি মানে ডাঙৰ ডাঙৰ মেটেকাৰ দৰে পুনিটো নহয়, মই কৈছোঁ এই পুনিটো, যোনটো আমি ইংলিছত ডাকউইট বুলি কওঁ। তাতকৈ এটা সৰু এটা আহে উলফিয়া, ইয়াতকৈ সৰু। পুনি কেইবাবিধো আছে, তো এই মিডিয়াম চাইজটো হ'ল ডাকউইট, তাতকৈ ডাঙৰটো হ'ল আজলা, একেবাৰে সৰুটো হ'ল আপোনাৰ উলফিয়াটো বেষ্ট হাই প্ৰ'টিন হয়, আৰু কেটফিছে এইটো আটাইতকৈ ফেভাৰেট হয়, আৰু গ্ৰোথ বহুত ধুনীয়া হয়। এইটো মোৰ এই 6-7 বছৰ এক্সপিৰিয়েঞ্চ ফাৰ্মিং কৰা। আপোনালোকে বিশ্বাস নকৰিব, মোৰ 60% দানা মই ডাকউইট দি কৰোঁ। এতিয়া তিলাপিয়া মই 90%, যেতিয়া পুহোঁ তিলাপিয়া 90% মই এইটো ইউজ কৰোঁ, বাকীখিনি ফিডিং কৰোঁ। কিমান কম বাজেটত মই ফাৰ্মিং কৰিব পাৰোঁ আপোনালোকে ভাবিছোঁ। আৰু শিঙি মাছৰ 50% মই ডাকউইট দিওঁ, বাকীখিনিহে মই খোৱা খাদ্য দিওঁ। মানে কি, আপোনালোকে যদি এই পুনিটো গাঁৱৰ এৰিয়াত থাকেতো বহুত থাকে, আপোনাৰ বিলততো পুনিয়ে থাকে, বাৰিষা দিনততো ক'বই নালাগে। আপোনালোকে সেইটো ইউজ কৰি আপোনালোকে একদম ধুনীয়াকৈ ফাৰ্মিং কৰিব পাৰি।